সকলকে নমস্কার। আজি স্বর্গদেউ চাউলুং চুকাফা সংগমে ক্ষেত্ৰ দিগদৰ্শন প্ৰকাশন আৰু এনাজৰী সাহিত্য সাংস্কৃতিক গোষ্ঠীৰ দ্বাৰা গীত নৃত্য আৰু কবিতাৰে এদিন অনুষ্ঠান আয়োজন কৰা হৈছে। ইয়াৰ কিছু দৃশ্য আমি আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে দেখুৱাবলৈ চেষ্টা কৰিম। প্ৰথমেই এটি গুৰু বন্দনাৰে অনুষ্ঠান আৰম্ভ হ'ব। গুৰু বন্দনাৰ কিছু দৃশ্যাংশ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। উপস্থিত সমূহ ৰাইজলৈ অভিনন্দন আৰু সেৱা জনাইছো। নগৰা মহিলা সাংস্কৃতিক গোষ্ঠীৰ তৰফৰ পৰা আমি এটি গুৰুবন্দনা পৰিৱেশন কৰিবৰ কাৰণে আগবাঢ়ি আহিছো। এই গুৰুবন্দনাটি পৰিৱেশন কৰোঁতে হয়তো শব্দ উচ্চাৰণ সুৰ সঞ্চাৰ অনেকখিনি ভুল হ'ব পাৰে, এই ভুলখিনি যেন আপোনালোকে মাৰ্জনা কৰে যেন।